বৰষাই পানীৰ যাদুকৰী ভাষাৰে বহুত কথা কয়। বৰষাই কয়, আকাশৰ সীমনাত উৰৈ থাকে পৃথিৱীৰ চিনাকি সুৰভি, সমুদ্ৰৰ কল্লোলৰ ৰচনা সম্ভাৰ। বৰষাই কয়, জীৱনৰ ৰহস্যময়তাৰ এই যে সোণ হালধীয়া গানবোৰ, তিতিবোৰে নতুন ৰূপ ল'ব পাৰে বৰষাৰ বন্যাত। বৰষাই ক'ব খোজে এনে কিছু কথা। বৰষাই কয়, আকাশে বৰষুণৰ জোখৰে চকু পানী নুটুকে। আকাশে কয়, বৰষাৰ প্লাৱনেৰে তহঁত যি থাক, তহঁতে গজালি মেল। সকলো ধুমুহাৰ বিপৰীতে, সকলো সমস্যাৰ বিপৰীতে, সকলো তমসাৰ বিপৰীতে তহঁত জাগি উঠ, জাগি উঠ, জাগি উঠ। বৰষাই উটুৱাই নিব খোজে ৰংমনৰ উৰুষা পজাক। বৰষাই উটুৱাই নিব খোজে মন বৰৰ কেঁচা ঘামৰ টোপোলাৰে, কেঁচা ঘামৰ টোপালোৰে গঢ়া ধাননি পথাৰক। তথাপি বৰষাই মৰম দিয়ে সংগ্ৰামৰ কাৰণে, জীৱন গঢ়াৰ কাৰণে। বৰষাই দিয়ে সঞ্জীৱন মন্ত্ৰ। ধুমুহাৰ বিপৰীতে স্থিতধি ব্ৰতবৃক্ষৰ দৰে আগুৱাই যাবলৈ বৰষাই দিয়ে গুপুত মন্ত্ৰ। বৰষাৰ সীমনাত ৰৈ থাকে মোৰ প্ৰিয়াৰ মৰম। বৰষাৰ এই ৰিমঝিম বৰষুণৰ মাজত মই শুনো মোৰ প্ৰিয়াৰ কণ্ঠৰ সুৰ। বৰষাৰ ৰিমঝিম মায়াত ৰৈ থাকে মোৰ প্ৰিয়াৰ সপোন। বৰষা কেৱল বৰষা নহয়, জীৱনৰ অন্য এক ভৰসা, সময়ৰ এক নতুন আস্থা। সেইটো মোৰ বাবে বৰষা, বৰষা, বৰষা।